হেল্লো ফ্রেন্ডস, সকলো নিশ্চয় ভালে কুশলে আছে। অসম ডাইরেক্ট ৰিক্ৰুইটমেণ্ট অসমৰ যি পৰীক্ষা অনুষ্ঠিত হৈছিলে, এই পৰীক্ষাৰ ৰিজাল্ট দিব অহা 30 ছেপ্টেম্বৰ তাৰিখে। গতিকে আপোনালোকে কেনে ধৰণৰ ফলাফল লাভ কৰে সেইদিনালৈ অপেক্ষা কৰক। আশা কৰোঁ আপোনালোকে মনে বিচাৰ ধৰণে সফলতা লাভ কৰক। ছেপ্টেম্বৰ 30 তাৰিখ দুৰ্গা পূজাৰ আগদিনা দুৰ্গা পূজাৰ ইয়াত মুহূৰ্তত সুফল লাভ কৰিবলৈ আপোনালোকে আগুৱাই যাব। আৰু মোৰ ভিডিঅ'টো যদি প্ৰায় ভাল লাগিছে, লাইক কমেণ্ট আৰু ছাবস্ক্ৰাইব কৰিবলৈ আগবাঢ়ক। ধন্যবাদ। জয় আইসকল।